ৱেলকাম বেক টু মাই ইউটিউব চেনেল কল্পজ্যোতিষ ব্লগ। আজি আপোনালোকক লৈ গৈ আছোঁ আমাৰ হৰি মন্দিৰ, কাঠলবাৰী হৰি মন্দিৰ। তো তাতে বোকা খেল হৈ আছে, তো লৈ গৈ আছোঁ আপোনালোকক। চাই আপোনালোকে চাব পাৰে, ইয়াৰ মানুহৰ ভিৰ, বহুতবিলাক গাড়ী আহিছে, তো পিলপিলি সেইবিলাক মানুহৰ ভিৰ, গাড়ীয়েদি আহিছে মানুহবিলাক বহুত দূৰ দূৰণিৰ পৰা চাবলৈ বোকা খেল। তো আমাৰ ইয়াৰ হৰি মন্দিৰ আপোনালোকক দেখুৱাই আছোঁ। এইটো হ'ল আমাৰ হৰি মন্দিৰ, এইখন গেট আমাৰ হৰি মন্দিৰৰ, কাঠলবাৰী হৰি মন্দিৰ। তো আহক আমি সোমাই যাওঁ ভিতৰলৈ। আহকচোন আমি চাই লওঁ মন্দিৰৰ ভিতৰখন, তো কেনেকুৱাভাৱে সজাইছে তাতে মূৰ্তিবিলাক। আৰু ইয়াত তিৰপাল দিছে, মানে ৰাতি কীৰ্তন হৈছিল, তো কীৰ্তনটো মই ৰেকৰ্ডিং কৰিব পৰা নাছিলোঁ। এয়া মানুহবিলাকে চিৰিত বহি আছে, আমি ভিতৰলৈ সোমাই যাওঁ। এয়া আমাৰ ৰাধা কৃষ্ণ মূৰ্তি, গৌৰ নিতাই, তাৰপিছত ইয়াতে পূজাৰীজনে পূজা কৰি আছে। তো বন্ধুসকল, আজি আপোনালোকক দেখুৱাম আমাৰ বোকা খেলা হৈ আছে কাঠলবাৰী হৰি মন্দিৰত। চাই থাকক, এই যে আমাৰ বোকা খেলা হৈ আছে, এইটো আমাৰ হৰি মন্দিৰ, কাঠলবাৰী হৰি মন্দিৰ। বহুত মানুহৰ সমাৱেশ হৈছে ইয়াত, চাওক কিমান ভিৰ। বহুত ধৰণৰ মানে বহুত জেগাৰ মানুহ আহিছে ইয়াত। আৰু এতিয়া আপোনালোকক ওচৰলৈ লৈ গৈ আছোঁ, দেখাই দি আছোঁ কেনেকুৱা কৰি বোকা খেল খেলি আছে মানুহবিলাকে। তো আহকচোন আমি অলপ ওচৰৰ পৰা দৃশ্যটো চাই লওঁ। আমাৰ বোকা খেলা হৈ আছে কাঠলবাৰী হৰি মন্দিৰৰ আগফালে। আৰু এতিয়া আপোনালোকক দৃশ্যটো উপভোগ কৰাই আছোঁ, কেনেকৈ মানুহবিলাক পিঠিৰ ওপৰত এজনৰ ওপৰত এজন উঠি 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 কিনে ওপৰত যোনটো মানে দহিৰ ভাণ্ড দিছে বা মটকা দিছে সেইটো ভাঙিবলৈ ইহঁতে ওপৰত উঠিছে। আৰু মানুহৰ ভিৰ চাওক বন্ধুসকল, কিমান বা মানুহ আহিছে, বহুত দূৰ দূৰণিৰ পৰা মানুহ আহিছে, কেমেৰা কৰি আছে, চবেই কিজানি কিছুমান ব্লগছো বনাইছে। এইটো মোৰ দাদা, তাৰপিছত গাঁৱৰ মানুহ, এইটো মানুহ তিৰোতা মানুহজনে মাটি লল। মাটি লোৱাৰ কাৰণটো হ'ল এইটোৱেই যে মানুহবিলাকে বিশ্বাস কৰে যে মাটিটো ভূঁইত মানে খেতিপথাৰত দিলে খেতিপথাৰৰ মানে কি শস্যবিলাক ভাল হয়, তো সেইকাৰণে মানুহবিলাকে মাটি লৈ গৈ আছে। আৰু এইবিলাক খেলুৱৈবিলাক মাজে মাজে উঠি কিনে ৰেষ্ট লয়। আমাৰ নন্দ উৎসৱ উদযাপন হৈ আছে আমাৰ কাঠলবাৰী হৰি মন্দিৰৰ প্ৰাংগণত। চাই থাকক এনেকুৱা হৰি মন্দিৰৰ তাতে ওপৰত দহি ভাণ্ড ভাণ্ডি হৈছে, মানে সেইটোত আপোনালোক ইহঁতে মানে উঠি কিনে ভাঙিব লাগিব। এইবাৰ থাৰ্ড টাইম উঠি আছে, আপোনালোকে চাব পাৰি আছে। এইবাৰো নোৱাৰিল, অলপতে পৰি গ'ল, অলপ জিৰণি ল'ব এতিয়া মানুহবিলাকে। আপোনালোকে আমাৰ ষ্টুডেণ্টছবিলাকো আহিছে ইয়াত বোকা খেলা চাবলৈ, কেনেকুৱা লাগিছে? এইটো ভাল লাগিছে ন? কেনেকুৱা এনজয় কৰি আছেনে নাই? আছে না, এনজয় কৰা মজা নেকি? আৰু এইবাৰ চাৰিবাৰমান হৈ আছে, চাৰিবাৰমান ট্ৰাই কৰি আছে, এইবাৰ বা পাব নে নাই, তথাপি চেষ্টা কৰি আছে আৰু মানুহবিলাক। আৰু এতিয়া পাঁচবাৰৰ বাৰ মানুহবিলাকে আৰু এবাৰ চেষ্টা কৰি আছে, মানে হাৰ মনা নাই, কাৰণ হাৰ মানিলে নহ'ব, ওপৰৰ ঘটিটো পাৰিবই লাগিব, মানে ভাঙিবই লাগিব। তো সেইকাৰণে ল'ৰাবিলাক কষ্ট কৰি হ'লেও উঠি উঠি মানুহৰ গাত, ইহঁতৰ গাত উঠি উঠি হ'লেও মানে ভাঙিবৰ কাৰণে চেষ্টা কৰি আছে। আৰু মানুহবিলাকেও বহুত মানে কি কৰি মানে বহুত যত্ন কৰি কষ্ট কৰি চাই আছে, বহুত ধৈৰ্য ধৰি মানুহবিলাকে ইহঁতৰ খেল চাবৰ কাৰণে ৰখি আছে। এতিয়া সন্ধিয়া লাগে আৰু তথাপি মানুহবিলাক যোৱা নাই, তাতেই থিয় হৈ আছে মানুহবিলাক চাবৰ কাৰণে। তো এই ল'ৰাজন উঠি, ল'ৰাটো উঠি আছে, বেচেৰাই বহুত কষ্ট কৰি উঠি আছে। তো এইবাৰ বা পাবনে নাই চাই থাকক। তো মোৰ মতে পাব এইবাৰ, কাৰণ দেখাটো এনেকুৱাই লাগিছে পাব, কাৰণ অলপ সেইখন
তৰিখন ঘটিটো অলপ নমাই দিছে, তো এই কারণে এইবার কি জানি পাবো। তো পায় আৰু চাই থাকক, এই যে পাইছে আৰু, এ পালে মানে পাইছেই। তো এতিয়া আমার দহির ফান্ডটো ভাঙি দিব, এনেকে হৈ গল। তাৰপিছত মানুহবিলাক কিমান ভাল লাগিল, মানুহবিলাকক বহুত ফূর্তি লাগিল। ইস, কিমান যে ফূর্তি ইহঁতর কবই নি, ভাষা নাই মুখত মোর। তো এতিয়া মানুহবিলাকে যাব, তাৰপিছত ইহঁতে তো প্রাইজ পাব, আর এতিয়া মানুহবিলাকেও যাব কারণে রেডি, কারণ খেলটো শেষ হৈ গল। এতিয়া মানুহবিলাকে নিজৰ নিজৰ ঘৰলৈ যাব ধৰিল। এই বোকা খেল আমাৰ কাঠলবাৰী হৰি মন্দিৰত প্ৰত্যেক বছৰে হয়। আপোনালোকে যদি দেখা নাই তো তেতিয়াহ'লে আপোনালোকেও আহি চাব পাৰে, উপভোগ কৰিব পাৰে দৃশ্যটো। আপোনালোকে আহিব পাৰে কাঠলবাৰী টিকৰিকিলা কাঠলবাৰী হৰি মন্দিৰত, তাতে বোকা খেল হয় প্ৰত্যেক বছৰে জন্মাষ্টমীৰ নন্দ উৎসৱ বুলি কয়। তো আহিব পাৰে আপোনালোকে, আৰু এইবিলাক মানুহবিলাকে থিয় হৈ হৈ কিছুমান পিলপিলিত উঠি আছে, কিছুমান নিজৰ নিজৰ গাড়ী লৈ নিজৰ নিজৰ বাইক লৈ এতিয়া ঘৰ বুলি যাত্ৰা কৰি আছে, মানুহবিলাকে ঘৰলৈ গৈ আছে। তো আজিৰ ভিডিঅ'টি এইখিনিতে সামৰণি মাৰিলোঁ। মোৰ ভিডিঅ'টি যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। বহুত বহুত ধন্যবাদ থাকিল। জয় শ্ৰীকৃষ্ণ।